এবাৰ নৰ্থ ইষ্ট এডুকেশ্যনৰ অন্যতম এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আমি আজি পঢ়িব ওলাইছোঁ ক্লাছ 4ৰ ইংলিছৰ প্ৰথমটো চেপ্টাৰ দ্য বিগ অভেন। এই চেপ্টাৰটি মই তোমালোকক সম্পূৰ্ণৰূপে অসমীয়া মাধ্যমত বুজাবলৈ চেষ্টা কৰিম। তোমালোকৰ যদি কিবা ডাউট থাকি যায় তোমালোকে মোক কমেণ্ট কৰি বা হোৱাটছআপত SMS কৰি সুধিব পাৰা। আমাৰ এই ভিডিঅ'টোৰ ফালে আগবঢ়াৰ আগতেই মই তোমালোকক এটা ৰিকুৱেষ্ট কৰিব বিচাৰিম, যিসকলে মোৰ চেনেলটি প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু এই ভিডিঅ'টি চোৱা হোৱাৰ পিছত তোমালোকে নিজৰ বন্ধু বান্ধৱীৰ মাজতো শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকে এই ভিডিঅ'টোৰ পৰা লাভান্বিত হ'ব পাৰে। দ্য বিগ অভেন মানে তোমালোকে কি কৈছে এইটো চোৱা। দ্য বিগ মানে হৈছে ডাঙৰ আৰু অভেন মানে তোমালোকে কি বুজিবা। অভেন মানে তোমালোকে নিশ্চয় শুনিছা যে অভেন ইয়াত সেইটো অভেনৰ কথা কোৱা হোৱা নাই। ইয়াত কোনটো অভেনৰ কথা কৈছে চোৱা। ইয়াত কৈছে যে দ্য অভেন মানে ইয়াত আমাৰ ঘৰত সাধাৰণতে কি থাকে চোলা থাকে নহ'লে আশা থাকে, ঠিক তেনেকুৱা এটা কনচেপ্ট দিবলৈ বিচাৰিছে যে বিগ অভেন। ইয়াৰ প্ৰথম পেৰাগ্ৰাফটোত কৈছে যে ওৱান্স আপন এ টাইম এ মেন হেড এ বিগ হাউচ এণ্ড ইন দ্য হাউচ দিয়াৰ ৱাজ এ বিগ অভেন। ওৱান্স আপন এ টাইম এটা সময়ত এ মেন হেজ এ বিগ হাউচ এটা মানুহৰ কি আছিলে এখন ডাঙৰ ঘৰ আছিলে আৰু কি আছিলে এই হাউচটোত কি আছিলে দিয়াৰ ৱাজ এ বিগ অভেন মানে ডাঙৰ এখন আশা আছিলে। তোমালোকে নিশ্চয় বুজি পাইছা অভেন মানে কি বুজাবলৈ বিচাৰিছে। ইয়াত তোমালোকে এটা সাধাৰণ কনচেপ্ট এটা ল'ব পাৰে মানে য'ত মানে ভাত বা নাস্তাবোৰ বনোৱা হয়, ঠিক তেনেকুৱা ধৰণৰ কনচেপ্ট এটা কথা কোৱা হৈছে অভেন মানে। তাৰপিছত কি কৈছে চোৱা, বাট দিছ মেনছ ফেমিলি ৱাজ স্মল অনলি হিমছেল্ফ এণ্ড হিজ ৱাইফ। মানে কি কৈছে তেওঁলোকৰ এটা ডাঙৰ ঘৰ আছে কিন্তু আৰু এখন কি আছে এখন ডাঙৰ আশা বা চোলা আছে, কিন্তু তেওঁলোকৰ কি হয় এটা সৰু ফেমিলি হয় য'ত ফেমিলিটোত কি থাকে তেওঁ আৰু তেওঁৰ ৱাইফে আছে আৰু বেলেগ কোনো নাই তাৰ কথা কৈছে। তাৰপিছত নেক্সট কি কৈছে চোৱা, নেক্সট কৈছে যে নেক্সট পেৰাগ্ৰাফটোত কৈছে ৱেন উইণ্টাৰ কেম the man tried to keep his oven going and in 1 month he burned up all his firewood. When winter come, winter মানে হৈছে ঠাণ্ডাৰ দিন, যেতিয়া ঠাণ্ডাৰ দিন পৰি গ'ল তেতিয়া কি কৰিলে দ্য মেন ট্ৰাইড টু কিপ হিজ অভেন গোয়িং। মানে কি কৰিব বিচাৰিছে এই মানুহজনে কি কৰিব বিচাৰিছে তেওঁৰ যিখন আশা আছে সেইখন মানে জ্বলাই থাকিব বিচাৰিছিল। এণ্ড ইন 1 month এমাহৰ ভিতৰতে কি কৰিলে হি বাৰ্ণ আপ অল হিজ ফায়াৰউড। কি কৰিলে যিবোৰ খৰি আছিলে যিবোৰ মানে জুই জ্বলিবৰ যিবোৰ ব্যৱহাৰ হয় খৰি বুলি কৈ ধৰিব পাৰি, সেই যিবোৰ খৰি আছিলে সেইবোৰ কি কৰিলে এই মানুহজনে সম্পূৰ্ণৰূপে জ্বলাই দিলে এমাহৰ ভিতৰতে আৰু সেইবোৰ কি হ'ল খৰিবোৰ খতম হৈ গ'ল। তাৰপিছত কি কৈছে চোৱা, হি হেড নাথিং টু ফিড দ্য ফায়াৰ এণ্ড ইট ৱাজ ক'ল্ড। হি হেড নাথিং তেওঁৰ হাতত একো নাই মানে একো নোহোৱা হ'ল, খৰি এডালো নাই মানে এনেকুৱা আমি যে সাধাৰণ ভাষাত বুজিবলৈ যাওঁ কি হ'ব তেওঁৰ হাতত মানে কোনো ধৰণৰ খৰি নাই। এতিয়া তেওঁ এই জুই জ্বলাবৰ কাৰণে ফিট মানে কি, ফিট মানে তোমালোকে এটা কনচেপ্ট এটা দেখিছে ফিট মানে কি জানা, ফিট মানে এটা সাধাৰণ কনচেপ্ট যিটো মানে যিকোনো এটা বস্তু মানে কিবা এটা প্ৰডাকশ্যনৰ কাৰণে কিবা এটা বস্তু দিয়াটোকেই ফিট বুলি কয়। মানে কিবা এটা বস্তু ছাপ'জ মই আপোনালোকক এক্সাম্পল এটা দি আছোঁ, আপোনাৰ গাড়ীখন চলাই যায়, গাড়ীখন চলাবৰ কাৰণে আপোনাৰ কি লাগে এই তেল যে দিয়ে সেই তেলটোক যে সেই তেলটো দিয়াটোকে কি বুলি ক'ব ফিট বুলি ক'ব। এতিয়া আপুনি নিশ্চয় বুজিছে ইয়াত কি কৈছে মানে এই খৰিকেইডাল এই আকাশখনত দিয়াটোকেই কি বুলি কৈছে ফিট বুলি কৈছে। ইয়াত সেইটো কনচেপ্ট বুজাইছে ফিট মানে কি হ'ল। তাৰপিছত কয় হি হেড নাথিং টু ফিড দ্য ফায়াৰ এণ্ড ইট ৱাজ ক'ল্ড। মানে কি এতিয়া ঠাণ্ডাও আছে কিন্তু তেওঁৰ হাতত কি দিবলৈ খৰি তেওঁৰ হাতত আকাশখন জ্বলাবলৈ খৰি নাই, সেইটো কথা কৈছে। দেন দ্য মেন বিগেন টু ব্ৰেক আপ অফ হিজ ফেন্সেছ মানে হৈছে তোমালোকে নিশ্চয় দেখিছা যে আগৰ দিনত কি আছিলে, আগৰ দিনত এতিয়া নিচিনা পাকা ৱাল নাছিলে। তেতিয়া কি আছিলে মানুহে কি কৰিছিলে বাঁহৰে হওক বা কিছুমান খেৰ তেনেকুৱা কি কৰিছিলে বেৰা দিছিলে। মানে এতিয়াও বহুতৰ ঘৰত আছে চাগে, কিন্তু এতিয়া মানুহে কি কৰে এতিয়া মানুহে কি পাকাৰ ৱাল দিয়ে। আগতে কি আছিলে মানুহে নিজৰ বাঁহেৰে হওক বা খেৰেৰে হওক ঠিক সেইবোৰেৰে কি কৰিছিলে মানুহবোৰে আগতে কি কৰিছিলে বেৰা দিছিলে। ইয়াত সেইটো কথা কৈছে দ্য মেন বিগেন টু ব্ৰেক আপ হিজ ফেন্সেছ। মানে এই মানুহজনে কি কৰিলে এই খৰিৰ কাৰণে কি কৰিলে এই ফেন্সেছ মানে হৈছে বেৰা বুলি ধৰিব পৰা। এই বেৰাবোৰ কি কৰিব ধৰিলে ভাঙিব ধৰিলে, ব্ৰেকআপ কৰিব ধৰিলে। ব্ৰেকআপ মানে কি বাৰু, ব্ৰেকআপ মানে হৈছে সেইটো ব্ৰেকআপৰ কথা কোৱা হোৱা নাই। ইয়াত কোনটো কথা কৈছে, ইয়াত ব্ৰেকআপ মানে বুজাইছে যে এই ভাঙাও কথা বুজাইছে। এই ভাঙিব ধৰিলে কিবোৰ ফেন্সেছবোৰ এণ্ড ইউজ দ্য বোৰ্ড ফৰ ইউজ। আৰু এই বেৰাবোৰত যিবোৰ বোৰ্ড আছিলে কাঠৰ যিবোৰ বোৰ্ড আছে সেইবোৰ কি হিচাপে ইউজ কৰা হ'ল ফিউল মানে হৈছে ইন্ধন। ফিউল মানে কি হৈছে এই জুই জ্বলাবৰ কাৰণে কি হিচাপে ইউজ কৰা হ'ল খৰি হিচাপে ইউজ কৰা, সেইটো কথা কোৱা হৈছে।
When he had burned up all of his fences, the house now without any protection against the wind was colder than ever, and still they had no firewood. মানে কি কৈছে চোৱা, যেতিয়া মানে তেওঁ নিজৰ যিবোৰ বেৰা আছিলে ফেন্সেছ সেইবোৰ চব যেতিয়া জ্বলাই দিলে তেতিয়া কি হ'ল, নো উইথাউট এনি প্ৰটেকশ্যন, কোনো ধৰণৰ প্ৰটেকশ্যন সুৰক্ষা নোপোৱা হ'ল। মানে ক'ৰ পৰা, উইণ্ড মানে হৈছে বতাহৰ পৰা কি নোপোৱা হ'ল, সুৰক্ষা নোপোৱা হ'ল। ৱাজ কল্ডাৰ, আৰু মানে কি হ'ব চোৱা, যেতিয়া ঠাণ্ডা দিন আছে, যে ঠাণ্ডা দিনত যদি বতাহ আহে তেতিয়া বেছি ঠাণ্ডা লাগিব নালাগে, তেতিয়া ঠিক তেনেদৰে কথা কৈছে, যেতিয়া তেওঁলোকে নিজৰ বাউণ্ডেৰী যিবোৰ বেৰা আছিলে সেইবোৰ যেতিয়া তেওঁলোকে জ্বলাই দিলে তেতিয়া কি হ'ল, উইণ্ডৰ পৰা বেছি হাৱা লাগিব ধৰিলে, বতাহ লাগিব ধৰোঁতে তেওঁলোকে বেছি ঠাণ্ডা লাগিব ধৰিলে, এণ্ড ষ্টিল দে হেড ন' ফায়াৰ, কিন্তু তেওঁলোকৰ এতিয়াও কিন্তু যেতিয়া বতাহ লাগিল তেতিয়া তেওঁলোকৰ বেছি ঠাণ্ডা লাগিল, কিন্তু ঠাণ্ডা লাগিছে যদিও কিন্তু তেওঁলোকৰ হাতত এতিয়াও কি নাই, ফায়াৰউড নাই, মানে তেওঁলোকৰ হাতত কোনো ধৰণৰ এতিয়ালৈ খৰি নাই। তাৰপিছত কি কৈছে চোৱা, দেন দ্য মেন বিগেন টু টিয়াৰ ডাউন দ্য চিলিং অফ হিজ হাউচ এণ্ড বাৰ্ণ দেন ইন দ্য অভেন। টিয়াৰ মানে কি কৈছে চোৱা, টিয়াৰ মানে হৈছে টানা বা চিঙা এনেকুৱা বুজায় আৰু এনেকুৱা মিনিং এটা কৰে। চিলিং মানে তাৰপিছত কি কৰিলে, মানুহজনে কি কৰিলে, এতিয়া তেওঁতো প্ৰথমতে কি কৰিলে, তেওঁ যিখিনি খৰি আছিলে সেইখিনি তেওঁ পূৰা সম্পূৰ্ণ জ্বলাই দিলে। তাৰপিছত খৰি নোহোৱা হোৱাত তেওঁ কি কৰিলে, নিজৰ যিবোৰ বেৰা আছিলে সেইবোৰ তেওঁ জ্বলাই দিলে। তাৰপিছত এতিয়া কি কৰিছে, এতিয়াতো ঠাণ্ডা লাগিব, যিদিনলৈকে জুই জ্বলাবই লাগিব, কি কৰিবৰ কাৰণে কি কৰিলে, তেওঁ ঘৰৰ যিবোৰ চিলিং আছিলে সেইবোৰ তেওঁ ছিঙিছে আৰু এণ্ড বাৰ্ণ ইন দ্য অভেন, আৰু ছিঙি কেনে কি কৰিছে, তেওঁ এই অভেনত মানে এই আকাশখনত তেওঁ জ্বলাই দিছে, সেইটো কথা কৈছে। এণ্ড নেইবাৰ নটিছ ডেট হি ৱাজ টিয়াৰিং ডাউন হিজ চিলিং এণ্ড ছেড টু হিম, মানুহ কি কৈছে চোৱা, যেতিয়া মানে এই মানুহজনে তেওঁ নিজৰ চিলিংবোৰ ছিঙি আছিলে তেতিয়া কি কৰিছিলে, এই ওচৰৰ এজন চুবুৰীয়া মানুহে তেওঁ কি কৰিছিলে, চাই আছিলে, আৰু তেওঁক কৈছে যে, Why neighbor, have you lost your mind? Cooling down your ceiling in winter, you and your wife will freeze to death. মানে কি কৈছে চোৱা, যেতিয়া এই তেওঁ চিলিংবোৰ ছিঙি আছিলে তেতিয়া কি কৰিছিলে, এজন ওচৰৰ মানুহে তেওঁৰ এই কামবোৰ চাই আছিলে, আৰু চাই কেনে তেওঁক প্ৰশ্ন সুধিছে, হোৱাই নেইবাৰ, তুমি কিয় কৰিছা এনেকুৱা, হেভ ইউ লষ্ট ইয়ৰ মাইণ্ড, তুমি পাগল হৈ গৈছা নেকি, ঠিক তেনেকৈ প্ৰশ্ন কৰিছে। পুলিং ডাউন ইয়ৰ চিলিং ইন উইণ্টাৰ, এই ঠাণ্ডাত তুমি নিজৰ চিলিংবোৰ ছিঙিছা, ইউ এণ্ড ইয়ৰ ৱাইফ উইল ফ্ৰিজ টু ডেথ, তুমি আৰু তোমাৰ ৱাইফ মানে ঘৈণীটো কি হ'ব, ফ্ৰিজ মানে ঠাণ্ডাত ফ্ৰিজ হৈ যোৱা, চবেই জানা ফ্ৰিজ চবৰে কথা হৈছে, মানে বৰফৰ নিচিনা ঠাণ্ডাত তুমি অলপ কি হ'বা, ফ্ৰিজ হৈ যাবা আৰু ডেড হৈ যাবা। মানে কি কৈছে, তোমালোকে এই ঠাণ্ডাত এই চিলিংবোৰ কিয় ছিঙিছা, আৰু এই তোমালোকে পাগল হৈ গৈছা নেকি, তাৰ কথা কৈছে, আৰু তোমালোকে এই ঠাণ্ডাত তুমি আৰু তোমাৰ ৱাইফ কি হ'ব, ঠাণ্ডাত তুমি মৰি যাবা, তাৰ কথা কৈছে এই নেইবাৰজনে। তাৰপিছত কি কৈছে চোৱা, বাট দ্য মেন ছেড, তাৰপিছত ক'লে, এই যিজনে চিলিংযোৰ ছিঙিছিলে কিন্তু এই ঘৰজনৰ অ'নাৰজনে এনচাৰটো দিছে যে, ন' ব্ৰাদাৰ, ইউ চি আই এম পুলিং ডাউন মাই চিলিং চ' এজ টু হেভ ছামথিং টু হিট মাই অভেন উইথ। তাৰপিছত কি ক'লে চাওঁ, এনচাৰটো কি দিছে চোৱা, যেতিয়া মানে এই ওচৰৰ মানুহজনে ঠিক তেনেকৈ ক'লে, তাৰপিছত মানে কি কৈছে, ন' ব্ৰাদাৰ, ইউ চি আই এম পুলিং ডাউন মাই চিলিং, মই মোৰ চিলিং ছিঙিছোঁ, চ' এজ টু, যাৰ দ্বাৰা মই কি কৰিব পাৰোঁ, মোৰ এই অভেনখন জুই জ্বলাই মানে হিট প্ৰডিউচ কৰিব পাৰোঁ, মানে গৰম টু হিট মাই অভেন হুইট, মানে মোৰ গৰম কৰিব পাৰোঁ যাতে মোৰ আকাশখন, সেইটো কৈছে। উই হেভ ছাচ এ কিউৰিয়াছ ওৱান, দ্য মোৰ আই হিট ইট আপ দ্য কোল্ডাৰ উই আৰ। We have the neighbor laughed and said, well done, after you have burned up your ceiling, then you will be tearing down your house, you would not have anything to live. তাৰপিছত কি কৈছে চোৱা, তাৰপিছত মানে কি কৈছে, এই যিজন নেইবাৰ আছিলে মানে ওচৰৰ যিজন মানুহ আছিলে, তেওঁ কি কৰিছে, তেওঁ মানে ইনচাল্ট কৰোঁতে হাঁহি কৈছে যে, এতিয়া তুমি তোমাৰ চিলিংখন ছিঙি জ্বলাই দিবা, তাৰপিছত তুমি কি কৰিবা, তোমাৰ ঘৰখনো জ্বলাই দিবা, তাৰ কথা এইটো কথা কৈছে। মানে ইউ উড নট হেভ এনি ৱে টু লিভ, তুমি যেতিয়া জ্বলাই দিবা ঘৰখন, তুমি থাকিবৰ বাবে তুমি ক'তো জাগা নোহোৱা হ'ব, তাৰ কথা কৈছে। তাৰপিছত আমাক নেক্সট পেজটোত কি কৈছে চোৱা, নেক্সট পেজটোত কৈছে যে, অনলি দ্য অভেন উইল বি লেভ এণ্ড ইভেন ডেট উইল বি ক'ল্ড। তোমাৰ কি থাকিব, যেতিয়া তুমি চব জ্বলাই দিবা, ঘৰখন যেতিয়া তুমি জ্বলাই দিয়া, তোমাৰ হাতত কি থাকিব, অকল তোমাৰ এই আকাশখন থাকিব, তোমাৰ হাতত আৰু একো নাথাকে বুলি কৈছে। কোনে কৈছে, এই ওচৰৰ মানুহজনে কৈছে। এণ্ড ইভেন ডেট উইল বি ক'ল্ড, আৰু তুমি কি হ'ব, ঠাণ্ডা পাবা বুলি কৈছে। ৱেল ডান ইজ মাই মিছফৰচুন ছেড দ্য মেন, অল মাই নেইবাৰ হেভ ফায়াৰউড
all winter, but I have already burned up my fences and the ceiling of my house and have nothing to left. তাৰপিছত কি কৈছে মিছফৰ্চন মানে কি কৈছে চোৱা ইয়াত মিছফৰ্চন মানে কৈছে যে ৰিয়েলাইজ কৰিছে মানে কি কৰিলে এই মানুহজনে কি কৰে ৰিয়েলাইজ কৰিলে যে অল মাই নেইবাৰ সকলো মোৰ ওচৰৰ সকলো মানুহৰে কি আছে খৰি আছে ইনাফ ফৰ অল উইণ্টাৰ এই গোটেই ঠাণ্ডাৰ দিনৰ বাবে তেওঁলোকৰ হাতত কি আছে খৰি আছে বাট আই হেভ অলৰেডি বাৰ্ণ কিন্তু মই কি কৰিলোঁ মোৰ এই গোটেই খৰিবোৰ কি কৰিলোঁ জ্বলাই দিলোঁ খৰি জ্বলাই দিলোঁ তাৰপিছত ফেঞ্চেছ মোৰ বেৰা জ্বলাই দিলোঁ এণ্ড দ্য চিলিং অফ মাই হাউচ মোৰ চিলিঙো জ্বলাই দিলোঁ বুলি তেওঁ ৰিয়েলাইজ কৰিছে আৰু এতিয়া মোৰ হাতত একো নাই বুলি এই মালিকজনে মানে যিজনে ঘৰৰ বেৰা চেৰাবোৰ খৰিবোৰ জ্বলাই দিছিলে তেওঁ ৰিয়েলাইজ কৰিছে তাৰপিছত কি হ'ল চোৱা তাৰপিছত কৈছে যে দ্য নেইবাৰ ৰিপ্লাইড all of you need is to have your oven rebuilt but the man said মানে কি ক'লে চোৱা যেতিয়া মালিকজনে ৰিয়েলাইজ কৰিলে তেতিয়া মানে এই ওচৰৰ মানুহজনে এনচাৰ দিলে যে দ্য নেইবাৰ ৰিপ্লাই অল অফ ইউ নিড ইজ টু তুমি তোমাৰ আশাখন যিখন মানে অ'ভেন আছিলে সেইখন নতুনকৈ বনাব লাগিব বুলি ক'লে বনাব লাগিব আকৌ আগৰখন মানে কিবা বেয়া হৈছে বা কিবা ডাঙৰ হৈছে চাগে সেইবাবে তেওঁ কি কৈছে যে এইখন আকৌ নতুনকৈ বনাব লাগিব বুলি ক'লে কিন্তু বাট দ্য মেন ছেড কিন্তু এই মালিকজনে কি ক'লে চোৱা আই ন' ৱেল ডেট ইউ আৰ জেলেছ অফ মাই হাউচেছ এণ্ড মাই অ'ভেন বিকজ দে আৰ লাৰ্জাৰ দেন ইয়াৰ্ছ এণ্ড চ' ইউ এডভাইচ মি টু ৰিবিল্ড ইট I know well that you are jealous of my houses and my oven because they are larger than yours and so you advise to rebuild it মানে কি কৈছে চোৱা মানুহজনে কি ভাবিলে চোৱা এই মালিকজনে ভাবিলে যে তুমি জ্বলিছা যে তোমাৰ হাউচতকৈ মোৰ অভেনখন ডাঙৰ of my house and my oven they are larger than yours and so you advise me to rebuild মানুহজনে এই ওচৰৰ মানুহজনে ক'লে যে তুমি এইখন আশা নতুনকৈ বনাব লাগিব কিন্তু এই মানুহজনে কি ভাবিলে চোৱা এই মালিকজনে ভাবিলে যে তেওঁৰ ঘৰতকৈ তেওঁৰ ঘৰখন এই মানুহজনতকৈ বেছি সৰু আৰু তেওঁৰ আশাখনো এই মানুহজনতকৈ সৰু আৰু সেইবাবে মানুহজন এই ওচৰৰ মানুহজন জ্বলা বুলি তেওঁ ভাবিলে আৰু তেওঁ এই মানুহজনক সেই বুলি ক'লে and he turned a deaf ear to his neighbor advice and burned off his ceiling and burned up his whole house and had to go and live with stranger মানে কি হ'ল চোৱা এই মানুহজনে মানে এই ওচৰৰ মানুহজনৰ কথা নুশুনিলে আৰু কি কৰিলে এণ্ড বাৰ্ণ অফ হিজ গোটেই চিলিংবোৰ জ্বলাই দিলে তাৰপিছত তেওঁ কি কৰিলে এই মানুহজনে কোৱাৰ নিচিনাকৈ যেতিয়া চিলিং জ্বলোৱা শেষ হ'ব তাৰপিছত তেওঁ কি কৰিলে নিজৰ ঘৰখন গোটেই জ্বলাই দিলে আৰু শেষত কি হ'ল তেওঁ ঘৰত একো নাই ঘৰ চৰ যেতিয়া নোহোৱা হ'ল তেতিয়া তেওঁলোক কি কৰিব ধৰিলে এই ভিক্ষাৰীবোৰৰ লগত তেওঁলোক গৈ কেনে থাকিব লগা হ'ল ইয়াত কি ক'লে চোৱা মানুহজনে তেওঁৰ আশাখন বেছি ডাঙৰ সেই আশাখন বেছি ডাঙৰ কাৰণে কি কৰিলে এটা এডভাইচ দিছিলে যে তুমি তোমাৰ আশাখন সৰু কৰি বনোৱা বা নতুনকৈ বনোৱা কিন্তু এই মানুহজনে কি ভাবিলে যে তেওঁ জ্বলা বুলি ভাবিলে যে তেওঁতকৈ এই ঘৰখন আৰু তেওঁৰ এই আশাখন তেওঁৰ লগতকৈ সৰু সেইবাবে তেওঁ জ্বলা বুলি ভাবিলে আৰু জ্বলা বুলি ভাবি কি কৰিলে তেওঁ এই মানুহজনৰ কথা নুশুনিলে আৰু শেষত কি হ'ল তেওঁ চিলিং জ্বলাই দিলে তাৰপিছত কি কৰিলে ঘৰখন জ্বলাব লগা হ'ল আৰু যেতিয়া ঘৰখন জ্বলাব লগা হ'ল তেওঁ কি কৰিব লগা হ'ল তেওঁ বাহিৰত গৈ ষ্ট্ৰেঞ্জাৰ মানে ভিক্ষাৰীৰ লগত থাকিব লগা হ'ল ইয়াত এই লেচনটো কোনে লিখিছে চোৱা এই লেচনটো লিখিছে যে পয়েটটোৰ নাম হৈছে লিঅ' টলষ্ট আশা কৰিছোঁ তোমালোকে এই ভিডিঅ'টো সম্পূৰ্ণৰূপে এই চেপ্টাৰটো বুজি পালা তোমালোকৰ যদি কিবা ডাউট থাকে তোমালোকে মোক কমেণ্ট ছেকশ্যনত জনাবা মই নিশ্চয়কৈ তোমালোকৰ ওপৰত এই ডাউটবোৰৰ ওপৰত ভিডিঅ' বনাম আৰু এই নেক্সট ভিডিঅ'ত ইয়াত যিবোৰ কুৱেশ্যন আছে দ্য বিগ অভেন নামৰ কুৱেশ্যন এনচাৰবোৰ চেপ্টাৰটি যিবোৰ কুৱেশ্যন আছে সেইবোৰ আমি ডিছকাছ কৰিম সম্পূৰ্ণৰূপে মই তোমালোকক অসমীয়াত বুজাবলৈ চেষ্টা কৰিম আশা কৰিছোঁ তোমালোকে এই ভিডিঅ'টোৰ পৰা অলপ হ'লেও হেল্পফুল হৈছে তোমালোকৰ বাবে যদি অলপ হ'লেও হেল্পফুল হৈছে প্লিজ ভিডিঅ'টো লাইক কৰি দিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীৰ মাজতো ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিবা আজিলৈ আহিছোঁ জয় আই অসম।